ছাত্র ছাত্রী সকল, আজি আমি বৃত্তর দ্বিতীয় ভাগলৈ আগবাঢ়িছো। আমি ইতিমধ্যে বৃত্তর বিভিন্ন অংশ আগতে পোৱা নবম শ্রেণীলৈকে পোৱা বিভিন্ন অংশৰ বিষয়ে আলোচনা কৰিলো আৰু এইবাৰ দশম শ্রেণীত যিখিনি নতুন সংযোজন, সেই নতুন সংযোজন বৃত্তর স্পর্শকৰ বিষয়ে আমি প্রাথমিক ধারণাখিনি ইতিমধ্যে পালো। এতিয়া আমি আগবাঢ়িম এই স্পর্শকৰ লগত সম্পর্ক থকা বৃত্তৰ আন আন কিছুমান কথা জানিবলৈ আমি আগবাঢ়ি যাম। চোৱা, বৃত্ত আৰু বৃত্তৰ স্পৰ্শক, বৃত্ত আৰু বৃত্তৰ স্পৰ্শক আমি কেনেকৈ আঁকিব পাৰোঁ? প্ৰথমতে তোমালোকে প্ৰথম চিত্ৰটোত চোৱা, চিত্ৰ এক। প্ৰথম চিত্ৰটোত চোৱা, আমি যদি এটা বিন্দুৰ পৰা এটা বৃত্তৰ স্পৰ্শক আঁকিবলৈ চেষ্টা কৰোঁ, বিন্দুটো ক'ত আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব আমি স্পৰ্শক কিমান আঁকিব পাৰিম বা কেনেকৈ আঁকিব পাৰিম। প্ৰথম চিত্ৰটোত পি এটা বিন্দু, কেনেকুৱা বিন্দু? বৃত্তৰ অন্তস্থ বিন্দু, মানে বৃত্তটোৰ মাজত থকা এটা বিন্দু, ভিতৰত থকা এটা বিন্দু। এতিয়া বৃত্ত এটাৰ ভিতৰত থকা এটা বিন্দুৰ পৰা যদি আমি বৃত্তৰ ওপৰত স্পৰ্শক আঁকিবলৈ চেষ্টা কৰোঁ, তেতিয়াহ'লে আমি স্পৰ্শক আঁকিব পাৰিমনে? তোমালোকে চিত্ৰটো চাই কিবা ধাৰণা কৰিব পাৰিছানে? বৃত্তৰ ভিতৰত থকা বিন্দুৰ পৰা আমি যদি স্পৰ্শক আঁকিবলৈ চেষ্টা কৰোঁ, তেতিয়াহ'লে সেই ৰেখাডাল, এডাল ৰেখা যদি আঁকিবলৈ চেষ্টা কৰোঁ বৃত্তটোলৈ, সেই ৰেখাডাল স্পৰ্শক হ'ব নোৱাৰে, কি হ'ব? ছেদক হ'ব। তাৰমানে বৃত্তটো সি দুটা অংশত বা দুটা বিন্দুত ছেদ কৰিব। প্ৰথম চিত্ৰটোৱে কি অৰ্থ বুজাইছে বাৰু? যে বৃত্তৰ ভিতৰত থকা বিন্দুৰ পৰা বৃত্তলৈ আমি স্পৰ্শক আঁকিব নোৱাৰোঁ, তাৰমানে এডালো স্পৰ্শক আঁকিব নোৱাৰোঁ। ছেকেণ্ড পইণ্টটোত আহিলে, আমি যদি বৃত্ততে থকা এটা বিন্দুত স্পৰ্শক আঁকিবলৈ চেষ্টা কৰোঁ, বা বৃত্তটোতে থকা বিন্দু, তেতিয়া বৃত্ততোতে থকা এটা বিন্দু পি বুলি ধৰি লোৱা দ্বিতীয় চিত্ৰটোত, তেতিয়া সেই পি বিন্দুত আমি স্পৰ্শক কেইডাল আঁকিব পাৰোঁ? আমি ইতিমধ্যে এইটো আলোচনা কৰিছোঁ যে বৃত্তত থকা বিন্দুত বা বৃত্তৰ এটা বিন্দুত আমি মাত্ৰ এডালহে স্পৰ্শক আঁকিব পাৰোঁ। তাৰমানে দ্বিতীয় চিত্ৰটোৱে কি বুজাইছে? বৃত্তত থকা বিন্দুত আমি আঁকিব পৰা স্পৰ্শকৰ সংখ্যা কিমান? এডাল। থাৰ্ড চিত্ৰটোত অহা, এটা বিন্দু লৈছে আমি বৃত্তৰ বাহিৰত, পি বিন্দুটো। তিনিওটা ক্ষেত্ৰতে বিন্দুটো পি। এতিয়া পি বিন্দুৰ পৰা আমি বৃত্তলৈ কেইডাল স্পৰ্শক আঁকিব পাৰোঁ? আপোনালোকে দেখিছেনে চিত্ৰটো? এই দুডালতকৈ বেছি আমি আঁকিব নোৱাৰোঁ। তাৰমানে বৃত্ত, এতিয়া একাদিক্ৰমে আমি ওপৰৰ পৰা চাওঁ, বৃত্তৰ ভিতৰত থকা বিন্দুৰ পৰা আমি বৃত্তলৈ স্পৰ্শক কেইডাল আঁকিব পাৰোঁ? শূন্যডাল, এডালো আঁকিব নোৱাৰোঁ। তাৰপিছত দ্বিতীয় পইণ্টত আহিলে, বৃত্তৰ ওপৰত থকা বিন্দুৰ পৰা বৃত্তত স্পৰ্শক কেইডাল আঁকিব পাৰি? এডালেই আঁকিব পাৰি। আৰু বৃত্তৰ বাহিৰত থকা বিন্দুৰ পৰা বৃত্তলৈ স্পৰ্শক কেইডাল আঁকিব পাৰি? দুডাল। এই কথাবোৰ সৰু সৰু কথা, কিন্তু এম চি কিউ আহে, এম চি কিউত এনেকুৱা এই প্ৰশ্নবিলাক, ইয়াৰ পৰা এনেকুৱাবিলাকৰ পৰা প্ৰশ্ন দিয়ে। সেইকাৰণে এই কথাবোৰ আমি অনুশীলনী আৰম্ভ কৰাৰ আগত এইখিনি কথা আলোচনা কৰি যাব লাগিব মাজে মাজে। আমি অনুশীলনী 10 পইণ্টটো আৰম্ভ কৰিম, তাৰ আগত এইখিনি দৰকাৰী কথা, সৰু সৰু পইণ্ট আমি মনত ৰাখিব লাগিব। গতিকে এই কথাকেইটা আমি এতিয়া লিখিত আকাৰে চাম। বৃত্ত আৰু বৃত্তৰ স্পৰ্শক, এটা বৃত্তৰ একেটাই সেই চিত্ৰটোত মই যিকেইটা কথা বুজাই দিলোঁ, সেই বুজাই দিয়া কথাকেইটা তোমালোকে বহীতটো লিখিব লাগিব। গতিকে লিখোঁতে তোমালোকে এই পইণ্টকেইটা লিখিব লাগিব। বৃত্ত, এটা বৃত্তৰ অন্তস্থ বিন্দুৰ পৰা বৃত্তলৈ আঁকিব পৰা স্পৰ্শকৰ সংখ্যা কিমান হ'ব? শূন্য। তাৰমানে আমি এডালো আঁকিব নোৱাৰোঁ, এক নম্বৰ পইণ্ট। দুই নম্বৰ পইণ্ট, এটা বৃত্তত থকা এটা বিন্দুৰ মাজেৰে আঁকিব পৰা স্পৰ্শকৰ সংখ্যা কিমান হ'ব? এডাল, এটা বা এডাল আঁকিব পাৰিম, তাতকৈ বেছি আঁকিব নোৱাৰোঁ। তিনি নম্বৰ পইণ্টটো, এটা বৃত্তৰ বহিষ্ঠ বিন্দুৰ পৰা বৃত্তলৈ আঁকিব পৰা স্পৰ্শকৰ সংখ্যা কিমান হ'ব? মেক্সিমাম দুডাল, দুডালতকৈ বেছি আমি আঁকিব নোৱাৰোঁ। ইয়াৰ পিছত আহিম আমি, এইখিনি হ'ল আমাৰ এটা বিন্দু আৰু বৃত্তৰ স্পৰ্শকৰ মাজৰ যিটো সম্পৰ্ক, বিন্দুটো কোনটো অৱস্থানত থাকিলে আমি কিমানডাল স্পৰ্শক আঁকিব পাৰিম সেইটোৰ ওপৰত মূল কথাখিনি। ইয়াৰ পিছত আহিম আমি খুব ইম্পৰ্টেণ্ট এটা উপপাদ্যলৈ। এই উপপাদ্যটো আমাক অতি জৰুৰী, পৰীক্ষাত প্ৰায়ে আহে। এটা বহিঃবিন্দুৰ পৰা বৃত্তলৈ টনা স্পৰ্শকবোৰৰ দৈৰ্ঘ্য সমান। এই তিনি নম্বৰ পইণ্টটোত আমি যিটো কথা কৈছিলোঁ, যে বাহিৰত থকা বিন্দু এটাৰ পৰা বৃত্তলৈ মাত্ৰ দুডালহে স্পৰ্শক আঁকিব পাৰি,
এতিয়া উপপাদ্যটোৱে কৈছে যে সেই দুডাল স্পৰ্শক সদায় সমান দীঘল হ'ব, সমান দৈৰ্ঘ্য হ'ব। দুইডাল স্পৰ্শক সদায় ইডাল আনডালৰ লগত সমান হ'ব। সেই উপপাদ্যটো আমি ইয়াৰ পিছত প্ৰমাণ কৰিম। তাৰ কাৰণে আমি প্ৰথম কি এটা ধৰি ল'ব লাগিব, এটা বৃত্ত আঁকিব লাগিব। অ কেন্দ্ৰীয় এটা বৃত্ত আঁকিলোঁ, তাত দুডাল স্পৰ্শক পি বিন্দুৰ পৰা আঁকিব লাগিব। স্পৰ্শক আঁকিব জানিব লাগিব, তোমালোকে স্পৰ্শক খুব সাৱধানে আঁকিব লাগিব। কিন্তু মই চিত্ৰটোত স্পৰ্শকগিডাল আচলতে যিধৰণে আঁকিব লাগে সেইধৰণে আঁকিব পৰা নাই, টেকনিকেল প্ৰব্লেম। মই ইমান এই কামটোত মই ইমান এক্সপাৰ্ট এতিয়ালৈকে হোৱা নাই, গতিকে চেষ্টা কৰিছোঁ ডায়েগ্ৰামটো আঁকিবলৈ, কিন্তু এই ডায়েগ্ৰামটো সম্পূৰ্ণ শুদ্ধ হোৱা বুলি মই ধৰি লোৱা নাই। তথাপি তোমালোকক এটা ধাৰণা দিবৰ কাৰণে যে পি বিন্দু হ'ল এটা বহিঃবিন্দু, এইটো এটা ধাৰণা ল'বৰ কাৰণে ডায়েগ্ৰাম। এইটো হ'ল পি বিন্দু এটা বহিঃবিন্দু, বৃত্তৰ বাহিৰৰ বিন্দু। এইটো অ কেন্দ্ৰীয় বৃত্ত এটা, আৰু সেই বৃত্তটোৰ ওপৰত পি বিন্দুৰ পৰা দুডাল স্পৰ্শক আঁকিব লাগে, যাতে দুডাল স্পৰ্শকৰ দৈৰ্ঘ্য সদায় সমান হ'ব। গতিকে তোমালোকে চিত্ৰটো প্ৰথম এনেকৈ আঁকিব লাগিব। কিন্তু এই চিত্ৰটোৰ পৰা আমি প্ৰমাণটো কৰিবলৈ আমাৰ অসুবিধা হ'ব, কাৰণ এই চিত্ৰটোত আমি কেনেকৈ এই বাহু দুডাল সমান বুলি প্ৰমাণ কৰিম? দুডাল বাহু সমান বুলি প্ৰমাণ কৰিবলৈ সদায় বাহু বুলিয়ে ধৰি লোৱাচোন ৰেখাখণ্ড, এই ৰেখাখণ্ড দুডাল সমান বুলি প্ৰমাণ কৰিবৰ কাৰণে আমাৰ আটাইতকৈ সহজ উপায়টো হ'ল এই ৰেখাখণ্ড দুডাল আমি কোনো ত্ৰিভুজৰ বাহু বুলি যদি দেখুৱাব পাৰোঁ, যিকোনো দুটা ত্ৰিভুজৰ বাহু বুলি যদি দেখুৱাব পাৰোঁ, তেতিয়া সেই ত্ৰিভুজ দুটা সৰ্বসম বুলি ক'ব পাৰিলে আমাৰ এই বাহু দুটা বা এই ৰেখাখণ্ড দুটা সমান হ'ব। গতিকে আমাৰ পিছৰ প্ৰচেষ্টাটো হ'ব কি, যে ইয়াত আমি দুটা ত্ৰিভুজ গঠন কৰিব পাৰোঁ নেকি চেষ্টা কৰি আমি চাওঁ। চোৱাচোন এই চিত্ৰটো, এই চিত্ৰটো শুদ্ধ চিত্ৰ। তোমালোকে যেতিয়া বহীত উপপাদ্যটো প্ৰমাণ কৰিবা তেতিয়া এই চিত্ৰটো ব্যৱহাৰ কৰিবা, আগৰ চিত্ৰটো নহয়। পি হ'ল এটা বহিঃবিন্দু, মন কৰা, ইয়াত পি হ'ল এটা বহিঃবিন্দু। পিৰ পৰা এডাল স্পৰ্শক পি কিউ টানিছোঁ কিউ বিন্দুত, এডাল স্পৰ্শক টানিছোঁ পি আৰ আৰ বিন্দুত, বৃত্তটোৰ দুটা বিন্দু কিউ আৰু আৰ, গতিকে দুডাল স্পৰ্শক আঁকিলোঁ। এতিয়া প্ৰমাণ কৰিব লাগে পি কিউ আৰু পি আৰ সমান বুলি। সেইটো প্ৰমাণ কৰিবলৈ যাওঁতে আমাৰ এটা খুব জৰুৰী কাম কৰিব লাগিব, যে আমি সেই ৰেখাখণ্ড দুডাল বা সেই স্পৰ্শক দুডাল যিকোনো দুটা ত্ৰিভুজৰ বাহু হিচাপে তাক প্ৰকাশ কৰিব লাগিব। গতিকে আমি দুটা ত্ৰিভুজ গঠন কৰিব ল'ব লাগিব কাল্পনিকভাৱে। কেনেকৈ গঠন কৰিছোঁ? অ' কিউ, অ' আৰ আৰু অ' পি যদি সংযোগ কৰোঁ তেতিয়াহ'লে তাত দুটা ত্ৰিভুজ উৎপন্ন হ'ব, যাৰ দুটা বাহু পি কিউ আৰু পি আৰ হ'ব। গতিকে এইখিনি হ'ল আমাৰ অংকনৰ পাৰ্ট, অংকনৰ অংশ। আমি এক্সট্ৰাকৈ অংকন কৰি ল'ব লাগিব। দুটা ত্ৰিভুজ উলিয়াই ল'লোঁ, গঠন কৰি ল'লোঁ, সেই ত্ৰিভুজ দুটাৰ দুটা বাহু পি কিউ আৰু পি আৰ হ'ব। এতিয়া আমাৰ নেক্সট আমাৰ প্ৰচেষ্টাটো কি হ'ব, যে আমি যিকোনো উপায়েৰে এই ত্ৰিভুজ দুটা সৰ্বসম বুলি ক'ব লাগিব। ত্ৰিভুজ দুটা সৰ্বসম বুলি ক'বৰ কাৰণে আমি ইতিমধ্যে নৱম শ্ৰেণীত চাৰিটা বিধি পাই আহিছোঁ, যিকোনো ত্ৰিভুজৰ তিনিটা বিধি আৰু সমকোণী ত্ৰিভুজৰ এটা বিধি। সেই বিধিকেইটা তোমালোকৰ নিশ্চয় মনত আছে, বাহু বাহু বাহু, বাহু কোণ বাহু, আৰু কোণ বাহু কোণ বা কোন কোন বাহু। এই তিনিটা বিধি হ'ল যিকোনো ত্ৰিভুজৰ, আৰু এটা বিধি আছিলে সমকোণী ত্ৰিভুজৰ সমকোণ কর্ণ বাহু বা সমকোণ অতিভুজ বাহু, আৰ এইচ এছ বিধি। গতিকে এই চাৰিটা বিধিৰ ভিতৰত কোনটো বিধি খটুৱাই আমি এই প্ৰমাণটো কৰিব পাৰিম, আমি তাকে অকণমান চাওঁচোন। আহা, ইয়াতে যি দুটা ত্ৰিভুজ উৎপন্ন হৈছে তাত এটা এটা পইণ্ট মই তোমালোকক দেখাই যাম। এতিয়া প্ৰথম মন কৰা, অ' কিউ আৰু অ' আৰ এই দুইডাল বৃত্তটোৰ ব্যাসাৰ্ধ হয়নে নহয়? এতিয়া বৃত্তৰ ব্যাসাৰ্ধ চব একে সমান হয়নে নহয়? গতিকে একে বৃত্তৰ ব্যাসাৰ্ধ হোৱাৰ বাবে অ' কিউ আৰু অ' পি, চৰি, অ' আৰ, অ' কিউ আৰু অ' আৰ সমান হ'ব। এক নম্বৰ পইণ্ট পালোঁ, এযোৰ বাহু সমান বুলি আমি ক'ব পাৰিম। ছেকেণ্ড এটা কথা মন কৰা, অ' পিডাল দুইটা ত্ৰিভুজৰে সাধাৰণ বাহু হয়নে নহয়? ওপৰৰ ত্ৰিভুজটোতো আছে, তলৰ ত্ৰিভুজটোতো আছে, গতিকে দুই নম্বৰ পইণ্ট পালোঁ যে, আৰু এযোৰ বাহু পালোঁ, কি পালোঁ, অ' পি সাধাৰণ বাহু বা পি অ' সাধাৰণ বাহু। তিন নম্বৰ পইণ্টটো আমি এতিয়া উলিয়াম ক'ৰ পৰা, উপপাদ্য এক আছিলে যে আমাৰ বৃত্তপাঠটোৰ যি প্ৰথম উপপাদ্য, আমি ইয়াৰ আগৰ ভিডিঅ'টোত সেইটোৰ বিষয়ে আলোচনা কৰিছোঁ। কি আছিল সেই ভিডিঅ'টো? যে বৃত্তৰ স্পৰ্শবিন্দুৰ মাজেৰে
টনা ব্যাসার্ধ ডাল স্পর্শকর উপর লম্ব, তার মানে আমার এই চিত্রট ও কিউ লম্ব পি কিউ হয় নে নয়, সরি ও কিউ লম্ব পি কিউ হয় নে নয়, আর উপর হলে এই আর ও আর লম্ব কি পি আর হয় নে, এই দুটা হয় নে নয় যে ও কিউ লম্ব পি কিউ আর ও আর লম্ব পি আর হয় নে, সেই উপপাদ্য মতে যে প্রথম উপপাদ্য আমি আলোচনা করল প্রমাণ করল সেই উপপাদ্যটোর মতে ও কিউডাল পি কিউর লম্ব আর ও আরডাল পি আরর লম্ব, তেতিয়াহলে যে দুটা ত্রিভুজ আমি প্রথমতে গঠন করে লৈছিলোঁ সেই ত্রিভুজ দুটা কি ত্রিভুজ হব, সমকোণী ত্রিভুজ, তে সমকোণী ত্রিভুজের ক্ষেত্রে এটা সমকোণ থাকে নাই, কোনটো সমকোণ বাৰু ইয়াত, এটা হল কিউ সমকোণ উপরের ত্রিভুজের আর এই তলর ত্রিভুজের সমকোণ আর, গতি কিউ আর আর যদি সমকোণ হয় তিন নম্বর পয়েন্টত আমি এজোর কোণ সমান পামনে, দুজোর বাহু এজোর কোণ, এতিয়া চাওয়াচন বাহু আর কোণবিলাক কেনেকে আছে, এজোর বাহু এজোর এজোর সাধারণ বাহু আর এটা এক্সট্রা কোণ, যেতিয়া এক্সট্রা কোণ আহিব বাহু দুটার মাজর কোণ যেতিয়া নাহে তেতিয়া এটা বাকু বা চিকাৰ্যত নপরে, ইয়াক আমি কলৈ লৈ যাব লাগিব সমকোণ কর্ণ বাহু চিকাৰ্যতলে বা বিধিটোলে নিব লাগিব, সমকোণী ত্রিভুজের যে বিধি আছিলে সমকোণ কর্ণ বাহু মিলিছে নে ইয়াত এবার চাই লওয়াচন, সেই বিধি মিলিছে নাই, এই সমকোণ এডাল তার বিপরীতে থাকা এডাল কর্ণ আর এডাল এটা যিকোনো একটা বাহু মানে ভূমিও হব পারে লম্বও হব পারে, এইফালে তেনেকে এই কিউটো হল সমকোণ তার বিপরীতে পি কিউ হল পি ও হল কর্ণ আর ও কিউ হল এডাল এক্সট্রা বাহু, গতি সমকোণ কর্ণ বাহু স্বীকার্য মতে এই ত্রিভুজ দুটা সর্বসম হব নহয় জানো, গতি এইখানে কথাকে আমি এটা প্রমাণলে যাও, তো প্রথম ইয়াত দুটা স্টেপত মই কৰিছো কারণ মোৰ পেজত নাহে, তোমালোকে লিখোতে সিরিয়ালি লিখিবা প্রথম উপপাদ্যটো লিখিবা তারপর চিত্রটো আঁকিবা বিশেষ সূত্র অঙ্কন আর প্রমাণ কন্টিনিউ লিখিবা, তো গতি মই ইয়াতে যদিও এনেকে লিখিছো আসল প্রমাণখিনি নেক্সট পেজত আছে, কারণ প্রথম এই দুটা পয়েন্ট তোমালোকে লিখার পিছত উপপাদ্য আর ছবিটো অঁকার পিছরখিনি ইয়ার পিছর পেজত মই দি দিম, একেলগে বিশেষ সূত্র আহিব ও কেন্দ্রযুক্ত এটা বৃত্তর বহিঃবিন্দু পির পৰা পি কিউ আর পি আর বৃত্তটোর দুটাল স্পর্শক প্রমাণ করব লাগে যে পি কিউ আর পি আর সমান, সেইখিনি হল বিশেষ সূত্র, অঙ্কনত কি করলো প্রমাণের সুবিধার বাবে আমি কি করে ললো ও পি ও কিউ আর ও আর সংযোগ করলো, সেই তিনটার রেখাখণ্ড আমি সংযোগ করে ললো হল, এতিয়া তোমালোকে লিখোতে এনেকে চিত্রটোর প্রথম দুটা পয়েন্ট লিখার পিছরখিনি এইখানে মই সেইকাৰণে ইয়াতে বিশেষ সূত্র আর অঙ্কনটো নুবুঝাও ডাইরেক্ট প্রমাণলে যাও, প্রমাণ এইখানে ইতিমধ্যে তোমালোকক দেখালো প্রমাণটলে যাও, প্রমাণের প্রথমতে আমি আমি যে দুটা ত্রিভুজ বাছি লৈছো বা গঠন করে লৈছো সেই ত্রিভুজ দুটা হল ও কিউ পি আর ও আর পি, এই ত্রিভুজ দুটা সমকোণী যে হয় প্রথম সেটা আগতে কই লম, সেটা কেনেকে কম উপপাদ্য মতে ও কিউ লম্ব পি কিউ আর ও আর লম্ব পি আর, ইতিমধ্যে তোমাকে চিত্রটোর লগত বুঝাই থাকি আছো, যদি সেই স্পর্শকিডালের উপর ব্যাসার্ধ দুটা লম্ব হয় তেতিয়াহলে এই ত্রিভুজ দুটা যে আমি গঠন করলো এই ত্রিভুজ দুটা কি ত্রিভুজ হব সমকোণী ত্রিভুজ, তো সমকোণী ত্রিভুজের পর আমি কি পাম, প্রথমতে লিখিলো ও কিউ আর ও আর সমান একে বৃত্তর ব্যাসার্ধ প্রথম পয়েন্টটো, সেকেন্ড পয়েন্টটো পাইছিলো আমি ও পি সাধারণ বাহু সেটা ইতিমধ্যে বুঝালো চিত্রর লগত, থার্ড পয়েন্টত আমি দুটা সমকোণ পাইছিলো ও কিউ পি আর ও আর পি হয় নে নহয়, গতি সেই সমকোণ দুটা সমান হব, তেতিয়াহলে আর এইচ এস বিধি মতে সমকোণ কর্ণ বাহু সমকোণ কর্ণ বাহু বা হক বা বিধি মতে তেতিয়াহলে ত্রিভুজ দুটা যে দুটা ত্রিভুজ আমি প্রথমতে ধরে লৈছিলোঁ সেই ত্রিভুজ দুটা সর্বসম হব, ও কিউ পি ত্রিভুজ আর ও আর পি ত্রিভুজ সর্বসম হব, তো ত্রিভুজ দুটা যদি সর্বসম হয় তেতিয়াহলে সর্বসম ত্রিভুজের অনুরূপ অংশ সমান, গতি পি কিউ আর পি আর সমান হব, আমি তাক কি বলে কোম সিপি সিটি বলে কো সিপি সিটি, তোমালোকক ইতিমধ্যে আমি নবম শ্রেণীত খুব সুন্দরক এইখানে বুঝাই থাকছো সিপি সিটির অর্থ কি, করেসপন্ডিং পার্টস অফ কনকুরেন্ট ট্রায়াঙ্গল, তার মানে সর্বসম ত্রিভুজের অনুরূপ অংশ সদায় সমান, গতি
চি পি চি টি মতে পি কিউ আৰ পি আৰ সমান, আৰু পি কিউ আৰ পি আৰ সমান বুলি কৈ দিয়াৰ লগে লগে আমি ক'ত উপস্থিত হ'লোঁ, আমাৰ সেই উপপাদ্যটোত, যে এটা বহিবিন্দুৰ পৰা বৃত্তলৈ টনা স্পৰ্শক দুডাল সদায় সমান হ'ব, গতিকে আমাৰ উপপাদ্যটো প্ৰমাণ হৈ গ'ল। ছাত্ৰীসকল, ইতিমধ্যে আমি যিখিনি কথা গম পালোঁ আজিৰ ভিডিঅ'টো আৰম্ভণিতে, সেই কথাখিনিকে আমি লৈ সেইখিনিৰ ওপৰতে নিৰ্ভৰ কৰি এতিয়া আমি কি কৰিম, অনুশীলনী আৰম্ভ কৰিম। অনুশীলনী আৰম্ভ কৰাৰ আগতে তোমালোকক এটা ইম্পৰ্টেণ্ট কথা মই কৈ লওঁ, যে উদাহৰণত তিনিটা অংক কৰি দিয়া আছে কিতাপত, এই উদাহৰণৰ অংককেইটা তোমালোকে চাবা, কেনেকৈ কৰিছে ষ্টেপকেইটা চাবা, কিবা ষ্টেপত যদি অসুবিধা পোৱা বা বুজি নোপোৱা তেতিয়াহ'লে মোক জনাবা, তেতিয়া উদাহৰণৰ অংককেইটা মই বুজাই দিবলৈ চেষ্টা কৰিম। এতিয়া অনুশীলনীৰ আজিৰ ভিডিঅ'টোৰ কাৰণে তিনিটা অংক মই বাছি লৈছোঁ, অকল 1, 2, 3 এই তিনিটা অংক তোমালোকক মই অলপ আগবঢ়াই দিম, আৰু সেইখিনিতে আজি আমাৰ ভিডিঅ'টো শেষ হ'ব এই দ্বিতীয় ভাগ। প্ৰথম প্ৰশ্নটো চোৱা, 10.2 অনুশীলনীৰ প্ৰথম প্ৰশ্নটো, আমাৰ প্ৰথম তিনিওটা প্ৰশ্নই এম চি কিউ, সেইকাৰণে আজি এম চি কিউকেইটা শেষ কৰি দিম। প্ৰথম প্ৰশ্নটোত এটা বিন্দু কিউৰ পৰা এটা বৃত্তৰ স্পৰ্শকডালৰ দৈৰ্ঘ্য 24 সেণ্টিমিটাৰ আৰু কেন্দ্ৰৰ পৰা কিউৰ দূৰত্ব 25 সেণ্টিমিটাৰ, বৃত্তটোৰ ব্যাসাৰ্ধ হ'ল, চাৰিটা অপশ্যন দিয়া আছে, তাৰে শুদ্ধটো বাছি উলিয়াব লাগে। এতিয়া কথা হৈছে এই অংকটো তোমালোকে মুখে মুখে নোৱাৰা, অংকটো কৰিব লাগিব, কৰি পেলাই পৰীক্ষাত কিন্তু এনেকেই আহিব, তোমালোকে ৰাফকৈ যদি এনেকৈ এম চি কিউ আহে তেতিয়া তোমালোকে ৰাফকৈ অংকটো কৰি তাৰ আনচাৰটো শুদ্ধকৈ বাছি দিলেই হ'ল, অংকটো কৰি দেখুৱাব নালাগে। গতিকে মই এই অংকটো কেনেকৈ তোমালোকে কৰিবা, সমাধান কেনেকৈ কৰিবা, সেই বস্তুটো অকণমান আগবঢ়াই দিম চিত্ৰটোৰ সৈতে, বাকীখিনি তোমালোকৰ কাৰণে হোমৱৰ্ক, এইটো তোমালোকে নিজে কৰিবা, ইয়াৰ ভিতৰতে উত্তৰ এটা পাবা, শুদ্ধ হৈছে নাই তোমালোকে উত্তৰমালাত চাবা, যদি শুদ্ধ নহয় তেতিয়াহ'লে অংকটো আকৌ ৰিপিট কৰিবা। গতিকে এতিয়া আমি প্ৰথম প্ৰশ্নটোৰ চিত্ৰটোলৈ যাওঁ। প্ৰথম প্ৰশ্নটোৰ চিত্ৰটো এইটো, যে ইয়াত কৈছে এটা বিন্দু কিউৰ পৰা এটা বৃত্তৰ স্পৰ্শকডালৰ দৈৰ্ঘ্য, এটা বিন্দু কিউৰ পৰা, কিউ বিন্দুটো আমি ল'লোঁ, এটা প্ৰথম বৃত্তটো আঁকি ল'বা, অ'ক কেন্দ্ৰ কৰি বৃত্ত এটা আঁকি ল'লোঁ, তাৰপিছত বৃত্তটো অঁকাৰ পিছত কিউ এটা বিন্দু ল'লোঁ, কিউৰ পৰা এডাল স্পৰ্শকৰ দৈৰ্ঘ্য 24 সেণ্টিমিটাৰ বুলি কৈছে, গতিকে কিউৰ পৰা আমি এডাল স্পৰ্শক আঁকিলোঁ পি বিন্দুলৈ, পি বিন্দুলৈ আমি বৃত্তটোত এডাল স্পৰ্শক আঁকিলোঁ কিউ বিন্দুৰ পৰা স্পৰ্শকডালৰ দৈৰ্ঘ্য 24 সেণ্টিমিটাৰ বুলি কৈছে। তাৰপিছত কৈছে কেন্দ্ৰৰ পৰা কিউ বিন্দুৰ দূৰত্ব 25 সেণ্টিমিটাৰ, কেন্দ্ৰৰ পৰা কিউ বিন্দুৰ দূৰত্ব মানে এইটো জইন কৰিলোঁ 25 সেণ্টিমিটাৰ হ'ল। এতিয়া সুধিছে বৃত্তটোৰ ব্যাসাৰ্ধ কিমান আমি উলিয়াব লাগে, বৃত্তটোৰ ব্যাসাৰ্ধ মানে অ' পি। গতিকে এই অংকটো এনেকুৱা এটা অংক আমি অনুশীলনী 10.1 কৰি আহিছোঁ, 10.1 আমি বেলেগ এটাৰ মান উলিয়াইছিলোঁ, কিন্তু ইয়াতে ব্যাসাৰ্ধৰ মান উলিয়াব দিছে, গতিকে পাইথাগোৰাছৰ উপপাদ্য ব্যৱহাৰ কৰি এই সমকোণী, এইটো এটা সমকোণী ত্ৰিভুজ, প্ৰথম উপপাদ্যমতেই আমি পাইছোঁ যে অ' পি অ' পি কিউৰ ওপৰত লম্ব হ'ব, অ' পি ডাল পি কিউৰ ওপৰত লম্ব হ'ব, গতিকে এইটো এটা অ' পি কিউটো এটা সমকোণী ত্ৰিভুজ, গতিকে সমকোণী ত্ৰিভুজত পাইথাগোৰাছৰ উপপাদ্য ব্যৱহাৰ কৰি অ' পিৰ মান উলিয়াই পেলাবা তোমালোকে, এইটো তোমালোকৰ কাৰণে হোমৱৰ্ক। অ' পি স্কুৱাৰ ইকুৱেল টু বা অ' পি ইকুৱেল টু কিমান হ'ব, ৰুট অভাৰ অ' কিউ স্কুৱাৰ মাইনাছ কিউ পি স্কুৱাৰ, গতিকে এইটো এই উপপাদ্যটো ব্যৱহাৰ কৰি তোমালোকে অ' পিৰ মান উলিয়াবা, আৰু তাতে আনচাৰত পাবা তোমালোকে আনচাৰটো, যদি নোপোৱা তেতিয়াহ'লে তোমালোকে অংকটো ৰিপিট কৰিবা বা মোক জনাবা, ঠিক আছে। এতিয়া নেক্সট আমি আহিলোঁ 2 নম্বৰ প্ৰশ্নটোলৈ। 2 নম্বৰ প্ৰশ্নটো তোমালোকে ভালকৈ চাবা, ইয়াত চিত্ৰটো দিয়া আছে, চিত্ৰ 10.11 এইটো হ'ল চিত্ৰটো, 10.11 যদি অ' কেন্দ্ৰযুক্ত এটা বৃত্তৰ টি পি আৰু টি কিউ দুডাল স্পৰ্শক, যাতে কোণ পি অ' কিউ ইজ ইকুৱেল টু 110 ডিগ্ৰী মানে 110 ডিগ্ৰী 110 ডিগ্ৰী, তেন্তে কোণ পি টি কিউৰ মান উলিয়াব কৈছে, কোণ পি টি কিউৰ মান উলিয়াবলৈ কৈছে। এতিয়া ইয়াতো কথাটো একেই, অংকটোতো কৰিবই লাগিব, কৰি আনচাৰটো উলিয়াই ইয়াত আমি অপশ্যনটো বিচাৰিছোঁ, চাব লাগিব শুদ্ধ অপশ্যনটো। গতিকে এতিয়া আমি অংকটোলৈ আগবাঢ়োঁ, অংকটোলৈ আগবাঢ়োঁতে মই এইখন এইটো পেজতে তোমালোকক চিত্ৰটো নাই নুবুজাওঁ, চিত্ৰটো এক্সট্ৰাকৈ মই ক্ৰপ কৰি লৈছোঁ, গতিকে আমি চিত্ৰটোলৈ যাওঁ, তাৰপিছত ভালকৈ বুজি ল'ম যে দুডাল স্পৰ্শক আছে। এইটো চিত্ৰটোত চোৱা,
আমাক কৈছে ও কেন্দ্ৰযুক্ত এটা বৃত্ত আছে আমাৰ হাতত, তাৰপিছত এটা বাহিৰৰ বিন্দু টি, টিৰ পৰা দুডাল স্পৰ্শক টি পি আৰু টি কিউ বৃত্তটোলৈ আঁকা মানে আছে, আঁকি থোৱা আছে। আৰু এই স্পৰ্শবিন্দু দুটাই কেন্দ্ৰৰ লগত 110 ডিগ্ৰী কোণ কৰে বুলি কৈছে। স্পৰ্শবিন্দু দুটা মানে পি আৰু কিউ হ'ল স্পৰ্শবিন্দু বৃত্তৰ, সিহঁতি কেন্দ্ৰৰ লগত 110 ডিগ্ৰী কোণ উৎপন্ন কৰে। তাৰমানে এই কোণটো হ'ল 110 ডিগ্ৰী। এতিয়া আমাক উলিয়াব কৈছে পি টি কিউ, এই কোণটোৰ মাপ 110 ডিগ্ৰীৰ বিপৰীতে যিটো কোণ আছে সেই কোণটোৰ মাপ উলিয়াব কৈছে। এতিয়া সেই কোণটোৰ মাপ উলিয়াব যাওঁতে তোমালোকে এটা কথা মন কৰা, ইয়াত পি অ' কিউ টি এইখিনিৰ পৰা যদি ষ্টাৰ্ট কৰোঁ, এইটো এটা কি বাৰু, এই আকৃতিটো কিহৰ আকৃতি? চতুৰ্ভুজৰ নহয় জানো? চতুৰ্ভুজ, গতিকে চতুৰ্ভুজৰ কোণৰ সমষ্টি ধৰ্ম মতে চতুৰ্ভুজৰ চাৰিটা কোণৰ সমষ্টি কিমান? চতুৰ্ভুজৰ চাৰিটা কোণৰ মাপৰ সমষ্টি হ'ল 360 ডিগ্ৰী বা 360 ডিগ্ৰী। ঠিক আছে, চাৰিটা কোণৰ মাপ 360 ডিগ্ৰী। এতিয়া এইটো বাৰু 1 নম্বৰ কোণ পালোঁ, এই কোণটোৰ মাপ কিমান বাৰু তোমালোকে ক'ব পাৰিবানে? অ' পি টি কোণৰ মাপ 90 ডিগ্ৰী, কাৰণ অ' পি লম্ব টি পি, প্ৰথম উপপাদ্য মতে অ' পি টি পিৰ ওপৰত লম্ব, আকৌ বিপৰীত ক্ৰমে অ' কিউ টি কিউৰ ওপৰত লম্ব, এইডালো টি কিউৰ ওপৰত লম্ব। তেতিয়াহ'লে এই কোণটো আৰু এই কোণটো 90 ডিগ্ৰী নহ'ব জানো? দুইটা কোণেই 90 ডিগ্ৰী হ'ব। গতিকে আমি এই চাৰিটা কোণৰ ভিতৰত তিনিটা কোণৰ মাপ পালোঁ, এটা কোণ দিয়া আছে, এই পি কোণ, পি বিন্দুত থকা কোণটো 90 ডিগ্ৰী, কিউ বিন্দুত থকা কোণটো 90 ডিগ্ৰী। তেতিয়াহ'লে তিনিটা কোণৰ মাপ যদি আছে, তেতিয়া 360ৰ পৰা এই তিনিটা বাদ দি দিলে টি কোণটো ওলাব নাই, 4 নম্বৰ কোণটো ওলাই যাব। গতিকে আমাৰ অংকটো হ'ল সেইটোৱে। এতিয়া আমি নেক্সট অংকটোলৈ যাম, তোমালোকে ওপৰত ছবিটো আঁকি ল'বা, তলত অংকটো কৰিবা। অংকটো চোৱা, একে মই কোৱা কথাখিনিকে খালি মই বাক্যত লিখি দিছোঁ। চতুৰ্ভুজৰ কোণৰ সমষ্টি ধৰ্ম মতে চাৰিটা কোণৰ মাপৰ সমষ্টি 360 ডিগ্ৰী। চাৰিটা কোণ তোমালোকে চিত্ৰটোৰ লগত মিলাই চাবা মই কেনেকৈ লিখিছোঁ, ঠিকেই লিখিছোঁ নে নাই। যিটোৰ মান উলিয়াব দিছে সেইটো প্ৰথম লিখিছোঁ, দেখিছেনে? পি টি কিউ, প্ৰথমতে এইটো ষ্টাৰ্ট কৰিছোঁ, পি টি কিউ, তাৰপিছতে পি অ' কিউ, অ' পি টি, অ' কিউ টি, এনেকৈ এই চাৰিটা কোণ লিখিলেই হ'ল আৰু। চাৰিটা কোণ লিখিলোঁ, চাৰিটা কোণৰ মাপৰ সমষ্টি 360 ডিগ্ৰী। তাৰপিছত যিটো কোণ আমাক লাগে, লগা কোণটো আমি ৰাখি, আমাক লাগে কি, পি টি কিউটো, সেইকাৰণে প্ৰথমতে লিখিছিলোঁ, প্ৰথমতে পি টি কিউটো ৰাখি বাকীখিনি আমি সিফালে লৈ গ'লোঁ। 360 মাইনাছ বাকী গোটেইখিনিৰ যোগফল, যেনেকৈ আমি ত্ৰিভুজৰ ক্ষেত্ৰত কৰোঁ। তাৰপিছত 360 ডিগ্ৰী মাইনাছ এইখিনি লিখিলোঁ, টি কিউ অ' মানে 90 ডিগ্ৰী, টি পি অ' মানে 90 ডিগ্ৰী, পি অ' কিউ মানে 110 ডিগ্ৰী, এইকেইটা লিখি দিলোঁ। আৰু যদি তোমালোকে ইচ্ছা কৰা তেতিয়াহ'লে তোমালোকে এইখিনিতে ছাইডত তোমালোকে বহি এইখিনিত লিখিব পাৰা, এইখিনিতে লিখিব পাৰা এই কোণ দুটাৰ মাপ যে আমি 90 ডিগ্ৰী কিয় পালোঁ, কাৰণ উপপাদ্যমতে আমি দুটা কোণৰ মাপ, প্ৰথম দুটা কোণৰ মাপ 90 ডিগ্ৰী পাম, আৰু পিছৰটো দিয়া আছে, পি অ' কিউটো দিয়াই আছে। গতিকে আমি এইখিনি সৰল কৰিলে কিমান পাম, 360 ডিগ্ৰী মাইনাছ 290 ডিগ্ৰী, তাৰমানে 70 ডিগ্ৰী। গতিকে 70 ডিগ্ৰীটো অপশ্যন কোনটো? বি অপশ্যনটোত আমাৰ 70 ডিগ্ৰী আছিলে কুৱেশ্যনটোত, গতিকে আমাৰ আনচাৰটো হ'ব বি। ঠিক আছে, এতিয়া আমি যাম 3 নম্বৰ কুৱেশ্যনটোলৈ, খুব ইম্পৰ্টেণ্ট, এইটো পৰীক্ষাত ৰিপিট হৈছে কেইবাবাৰো। 3 নম্বৰ কুৱেশ্যনটো, যদি এটা বিন্দু পিৰ পৰা অ' কেন্দ্ৰযুক্ত এটা বৃত্তৰ পি এ আৰু পি বি স্পৰ্শক কেইডালে পৰস্পৰ 80 ডিগ্ৰী কোণত হালি থাকে, তাৰমানে এটা বৃত্ত আছে, এটা বাহিৰৰ বিন্দু পি আছে, পিৰ পৰা দুডাল স্পৰ্শক যাব, বৃত্তলৈ দুডাল স্পৰ্শক আঁকিব লাগে, আৰু সেই স্পৰ্শকগিডাল 80 ডিগ্ৰী কোণত হালি আছে, মানে এইবাৰ স্পৰ্শকগিডালে কিমান ডিগ্ৰী কোণ কৰিছে বুলি কৈছে, 80 ডিগ্ৰী কোণ কৰিছে বুলি কৈছে। আগৰবাৰ স্পৰ্শ বিন্দুকেইটাই কেন্দ্ৰৰ লগত কৰা কোণটো দিছিলে আগৰ অংকটোত, এইবাৰ কি দিছে, গতিকে এতিয়া উলিয়াব দিছে কি, সেইটোহে ইম্পৰ্টেণ্ট। আমি ডাইৰেক্ট চিত্ৰটোলৈ যোৱাই ভাল নেকি, ডাইৰেক্ট চিত্ৰটোলৈ যাওঁ, আমাক উলিয়াব দিছে পি অ' এ। গতিকে এই চিত্ৰটোত চোৱা, প্ৰথমতে আমি এই চিত্ৰটো ধৰি ল'লোঁ যে এটা অ' কেন্দ্ৰযুক্ত বৃত্ত আঁকিলোঁ, বৃত্তৰ বাহিৰত এটা বিন্দু পি ল'লোঁ, পিৰ পৰা আমি দুডাল স্পৰ্শক আঁকিলোঁ, পি এ আৰু পি বি স্পৰ্শক আঁকিলোঁ, আৰু এই পি এ পি বি স্পৰ্শকগিডালে কিমান ডিগ্ৰী কোণ কৰি আছে, 80 ডিগ্ৰী কোণ গঠন কৰিছে। এতিয়া আমাক উলিয়াব দিছে পি অ' এ, তাৰমানে পি অ' এ জইন কৰিব লাগিব, পি অ' এ মানে এই কোণটোৰ মাপ উলিয়াব দিছে, গতিকে আমি সেই কোণটো যদি জইন কৰোঁ তেতিয়াহ'লে আমাৰ চিত্ৰটো হ'ব কেনেকুৱা, এইটো হ'ব আমাৰ চিত্ৰ। এতিয়া কথা হ'ল, আমি এই কোণটোৰ মাপ উলিয়াবৰ কাৰণে যিটো কোণ উলিয়াব দিছে, অ' বিন্দুত থকা এই কোণটোৰ মাপ যদি আমি উলিয়াব লাগে, তেতিয়াহ'লে আমি বাকী দুটা কোণ পাব লাগিব,
ত্ৰিভুজৰ এতিয়া সমষ্টি ধৰ্মৰ পৰা আমি কংকটো কৰিব পাৰিম। বাকী দুটা কোণ আমাৰ ওচৰত আছে নাই, এটাটো আছে এইটো 90 ডিগ্ৰী হ'ব উপপাদ্য মতে, হ'ব নাই এই বিন্দুটো 90 ডিগ্ৰী কোণ উৎপন্ন হ'ব যিহেতু অ এ লম্ব এ পি বা পি এ, গতিকে এই বিন্দুত 90 ডিগ্ৰী কোণটো পাম। তিন নম্বৰ এই যে অ পি এ কোণ, অ পি এ কোণটোৰ মান কিমান বাৰু? অ পি এ কোণটোৰ মান আচলতে 40 ডিগ্ৰী হ'ব। কিয় হ'ব বাৰু? কাৰণ আমি যিটো আমাৰ ছেকেণ্ড উপপাদ্য, সেই ছেকেণ্ড উপপাদ্যটোত আমি এনেকুৱা এটা প্ৰমাণ কৰিছিলোঁনে যে আমি অ বি জইন কৰি এই ত্ৰিভুজ দুটা সৰ্বসম বুলি ক'ব পাৰোঁ, আৰু এই ত্ৰিভুজ দুটা যদি সৰ্বসম বুলি ক'ব পাৰোঁ তেতিয়াহ'লে এই কোণ দুটা সমান হ'ব নাই? ভালকৈ মন কৰিবা, মই আকৌ কৈছোঁ যে অ বি সংযোগ কৰি আমি এই ত্ৰিভুজ দুটা সৰ্বসম বুলি ক'ব পাৰোঁ। আগতে ইতিমধ্যে উপপাদ্য দুইত আমি এইটো কৰি আহিছোঁ। এই ত্ৰিভুজ দুটা সৰ্বসম হোৱাৰ লগে লগে ওপৰৰ ত্ৰিভুজটো আৰু তলৰ ত্ৰিভুজটো সৰ্বসম বুলি ক'ব পাৰিলে আমি এই পি বিন্দুত থকা দুইটা কোণ সমান হ'ব নাই ইটো সিটোৰ লগত? তাৰমানে দুইটা কোণৰ মাপ কিমান হ'ব? 40 ডিগ্ৰীকৈ হ'ব। গতিকে সেই কথাখিনি আমি প্ৰথম লিখি ল'ব লাগিব সমাধানটোত। প্ৰথমতে আমি এই কোণ দুটা যে 40 ডিগ্ৰী হ'ব সেইটো লিখি লৈ এইটো 40 ডিগ্ৰী এইটো 90 ডিগ্ৰী, গতিকে এই ওপৰৰ ত্ৰিভুজটোৰ পৰা 180 ডিগ্ৰীৰ পৰা বাকী দুটা কোণ বিয়োগ কৰিলে আমি এই যিটো কোণ উলিয়াব কৈছে সেই কোণটো আমি পাম। গতিকে সেইখিনি কামেই মই কৰিছোঁ ইয়াত। চোৱা এতিয়া চাবা কেনেকৈ লিখিছোঁ, যে চিত্ৰৰ পৰা অ বি সংযোগ কৰি সক বা সৰ্বসমতাৰ বিধিৰ সহায়ত প্ৰমাণ কৰিব পাৰি যে এই ত্ৰিভুজ দুটা সৰ্বসম। এইটো প্ৰমাণ কৰি দেখুৱাই থাকিব নালাগে আমি, কাৰণ এইবোৰ এইটো অংক কৰি দেখুৱাবই নালাগে আচলতে, পৰীক্ষাত আহিলে কৰি দেখুৱাবই নালাগে। কিন্তু তোমালোকে বুজি পাব লাগিব যে অংকটো কৰা হৈছে কেনেকৈ, কি ধৰণে অংকটো কৰা হৈছে, সেইটো জানিবৰ কাৰণেহে মই এনেকৈ ষ্টেপবিলাক লিখি দিছোঁ। তোমালোকেও সেইমতে বহি তেতিয়া লিখি থবা, পৰীক্ষাত যদি অংকটো কৰিব নালাগে তোমালোকে কৰিব জানিব লাগিব। গতিকে কেনেকৈ কৰিছোঁ, প্ৰথমতে আমি ত্ৰিভুজ দুটা সৰ্বসম বুলি প্ৰমাণ কৰিব লাগিব। কি মতে, কি কিহৰ পৰা কৰিব লাগিব? সক বা বিধিমতে আমি প্ৰমাণ কৰিব পাৰি বুলি আমি লিখিব লাগিব। তাৰপিছত যদি ত্ৰিভুজ দুটা সৰ্বসম হয় তেতিয়াহ'লে এই কোণ দুটা সমান হ'ব, আৰু সেই কোণ দুটা সমান মানে কি, ডাঙৰ কোণটোৰ আধা হ'ব সিহঁতি, হাফ অফ কোণ এ পি বি, বুজি পাইছানে? সিহঁত দুটা দুইটা সমান কোণ মানে কি, এই সৰু কোণ দুটা সমান মানে কি, সিহঁতি ডাঙৰ কোণটোৰ আধা নহ'ব জানো? সেই কথাটোকে লিখিছোঁ যে সিহঁতি ডাঙৰ কোণটোৰ আধা হ'ব। এতিয়া আধা হ'ব মানে ডাঙৰ কোণটো 80 ডিগ্ৰী আছিলে, গতিকে আধা হ'লে 40 ডিগ্ৰী, গতিকে আমি কি পালোঁ, অ পি এ পি অ' কোণটো আগতে উলিয়াই ল'লোঁ। নেক্সট উলিয়াই ল'ম আমি কোণ পি এ অ'টো 90 ডিগ্ৰী হ'ব, কাৰণ উপপাদ্য মতে অ এ পি এৰ ওপৰত ল'ম, গতিকে উপপাদ্য মতে পি এ অ' 90 ডিগ্ৰী হ'ব। এতিয়াহে আমি আচল অংকত ওলাই আহিম। গতিকে এ পি অ' সমকোণী ত্ৰিভুজৰ পৰা পি অ' এ মান কিমান হ'ব, এইটো এইটো আচলতে মই পইণ্টটো যদিও লিখা নাই, তোমালোকে লিখিব পাৰা এইটো ষ্টেপত যে ত্ৰিভুজৰ কোণৰ সমষ্টি ধৰ্ম মতে বা ত্ৰিভুজৰ কোণৰ সমষ্টি ধৰ্ম, সেই পইণ্টটো লিখিব পাৰা তোমালোকে। গতিকে ত্ৰিভুজৰ কোণৰ সমষ্টি ধৰ্মৰ পৰা আমি কি পাম, যে পি অ' এ মান কেনেকৈ উলিয়াম, 180 ডিগ্ৰীৰ পৰা বাকী দুটা কোণৰ মাপ বিয়োগ কৰি দিম, যোগফলটো বিয়োগ কৰি দিম। গতিকে বাকী দুটা কোণৰ যোগফলক 180ৰ পৰা বিয়োগ কৰিলে আমি 3 নম্বৰ কোণটো পাম। তে সেইটো মতে কৰি গ'লে পি অ'ৰ মান 90 ডিগ্ৰী উলিয়াই থৈছোঁ, পাই থৈছোঁ, এ পি অ'ৰ মান 40 ডিগ্ৰী পাই থৈছোঁ, গতিকে মান বঢ়াই আমি 180ৰ পৰা 130 বিয়োগ কৰিলে 50 ডিগ্ৰী, গতিকে আমাৰ অপশ্যনটো হ'ব, শুদ্ধ অপশ্যনটো হ'ব আমাৰ এ, গতিকে 50 ডিগ্ৰী। গতিকে এনেকৈ আমি অংকটো কৰিব লাগিব, ঠিক আছে? গতিকে আমি এই অংকটোৰ সহায়ত আজি আমি বৃত্তৰ যিটো দ্বিতীয় ভাগ আৰু অনুশীলনী 10 পইণ্টটোৰ যিটো প্ৰথম ভাগ, এইটো 10 পইণ্টটোৰ প্ৰথম ভাগ আৰু বৃত্ত পাঠটোৰ দ্বিতীয় ভাগ, এইটো আমি ইমানতে সামৰিছোঁ। থেংক ইউ।